ছাত্ৰ ছাত্ৰীসকল আশা কৰোঁ তোমালোকে ভিডিঅ'বোৰ চাই আছা ইয়াৰে আগৰ ভিডিঅ'টোত ভিডিঅ'ত আমি অনুশীলনী ছিক্স পইণ্ট থ্ৰীৰ ন নম্বৰলৈকে কৰিছিলোঁ আৰু মাজতে আমি ইলেভেনটো কৰিছিলোঁ আহা আমি আজি টেন আৰু টুৱেলভ অনুশীলনী ছিক্স পইণ্ট থ্ৰীৰ ত্ৰিভুজ চেপ্তাৰৰ অনুশীলনী ছিক্স পইণ্ট থ্ৰীৰ টেন আৰু টুৱেলভটো কেনেদৰে কৰে সেইটো আমি চাওঁ যদি তোমালোকে ভিডিঅ'বোৰ চাই পেলাই অনুপ্ৰাণিত হৈছে যদি বুজি পাইছা ভাল পাইছা তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি দিবা আহা আমি দহ নম্বৰটো চাওঁ ইয়াতে দহ নম্বৰটো দিছে যে এ বি চি আৰু ই এফ জি ই এফ জির এ বি বাহুত ক্রমে ডি আর এইচ দুটা বিন্দু মানে এ বি সি আর ইএফির দুটা ত্রিভুজ আছে আৰু সেই ত্রিভুজর এ বিএফ এফ ইর এফ ই বাহুত ক্রমে ডি আৰু এইচ দুটা বিন্দু সি ডি আর জি এইচ ক্রমে এ সি বি আর ই জি এফর কি আমি গণিত করিলে প্রবলেমটা করিলে আমি গম পাম যদি ত্রিভুজ এ বি সি সদৃশ ই এফ ই জি দেখা যে আমি এইখানে দেখাব এটা আমি প্রথমতে আমি ত্রিভুজ এনেদরে আমি আঁকি লম এ বি সি আর এফ ই জি হিসাবত আঁকি লম আর ইয়ে গেছে আমি এখনি অঙ্কন লম যাহা আমি চাই প্রথমতে আমি ত্রিভুজটা আঁকিল এ বি সি আর এফ ই জি এনেদরে আঁকি কাৰণ আমাক দিয়া আছে এ বি চি সদৃশ এফ ই জি এইটো দিয়া আছে গতিকে এইটো আঁকি লোৱাৰ পিছত আমাক এইখিনিত কি কৈছে যে এ বি চিৰ এ চি বি ৰ সমাধিখণ্ডক চি ডি যিটো আমাৰ এ চি বি কোণ আছে এ চি বি ৰ সমাধিখণ্ডক চি ডি সমাধিখণ্ডক বুলি কোৱাৰ লগে লগে কি এই কোণটোৰ সমাধিখণ্ডক মানে হ'ল কি কণটোক দুটা ভাগত ভাগ কৰিছে দুটা ভাগ সমান তাৰমানে ইয়াৰ পৰা আমি কি বুজি পাওঁ যে বি চি ডি সমান এ চি ডি এইটো কণ সমান এইটো কণ ঠিক তেনেদৰে আমাক কৈছে যে ই এফ জিৰ সমাধিখণ্ডক জি এইচ এই ত্ৰিভুজটোৰ ই জি এফৰ ই এফ জিৰ নহয় ই জি এফৰ সমাধিখণ্ডক জি এইচ ই জি এফৰ সমাধিখণ্ডক জি এইচ তাৰমানে এইটো গতিকে এই জি এইচডালে যিকণটোক ভাগ কৰিছে তাৰমানে কি ই জি এইচ সমান এফ জি এইচ এইটো কণ আৰু এইটো কণ সমান কাৰণ এইডাল সমৰি খণ্ড এতিয়া কথাটো হ'ল কি প্ৰমাণ কৰিব লাগে আমি এইখিনি প্ৰমাণ কৰিব লাগে এতিয়া প্ৰথম কথা হ'ল কি আমি এইটো প্ৰমাণ পৰীক্ষাত তোমালোকৰ গতিবিলাক এনেদৰে প্ৰমাণ কৰিব সাধাৰণতে নিদিয়ে কেতিয়াবা দিব পাৰে সেইটো বেলেগ কথা কিন্তু সাধাৰণতে নিদিয়ে এতিয়া ধৰি লোৱা ইয়াৰে এটা প্ৰমাণ কৰিব দিব নহ'লে এটা প্ৰমাণ কৰিব তেনেদৰে এটা প্ৰমাণ তেনেদৰে প্ৰমাণ কৰিব দিয়ে এতিয়া আমি এইটো আমি দেখিলেই গম পাওঁ যে এই প্ৰমাণটো কোনোবা সদৃশ যদি উলিয়াই দিওঁ ত্ৰিভুজ যদি সদৃশ উলিয়াই দিওঁ তেতিয়াহ'লে আমি সদৃশৰ ভিত্তিত আমি বাহুৰ অনুপাত উলিয়াব পাৰোঁ সদৃশ উলিয়াব পাৰিলে আমি বাহুৰ অনুপাত উলিয়াব পাৰিম গতিকে অহা আমি প্ৰথমতে সদৃশবিলাক চাই লওঁ সদৃশ যি যদি উলিয়াব পাৰোঁ আমি বাহুৰ অনুপাত উলিয়াম গতিকে প্ৰথমতে আমি ওৱান নাম্বাৰটো নকৰোঁ প্ৰথমতে আমি এই দুটা চাই লওঁ এতিয়া কৈছে যে ত্ৰিভুজ ডি চি বি সদৃশ এইচ জি ই এতিয়া ডি চি বি আৰু এইচ জি ই দুয়োটা সদৃশ বুলি প্ৰমাণ কৰিব লাগে এতিয়া অহা আমি এই দুটা ত্ৰিভুজ লওঁ ডি চি বি আৰু এইচ জি এইচ জি ইৰ পৰা আমি কি পাম প্রথম হল কি যদি দুটা ত্রিভুজ অদৃশ দেখাব লাগে নিশ্চয় আমার ডি আর এইচ সমান হব লাগবে এটা আমার ডি আর এইচ টু চাও আহা এই যে ডি সি বি মানে হল কি এইটু ত্রিভুজ ডি সি বি মানে হল এই ত্রিভুজ আর এইচ জি ই এইচ জি ই মানে হল এইটো ত্রিভুজ এই দুটা ত্রিভুজ এই দুটা ত্রিভুজর ডি কোণ আর এইচ কোণটা সমান বলে আমি পাব লাগে কিন্তু কথাটা হল কি ইয়াতে আমার কোনো নিয়মত পেলাব নোৱাৰোঁ ডি আৰু এইচ কেনেদৰে সমান হ'ব গতিকে প্ৰথমতে আমি ডি আৰু এইচটো আমি নাচাওঁ আমি বাকীকেইটা চাম এতিয়া বাকীকেইটা চাব লাগিলে আমি কি চাব লাগিল চি আৰু জি চাব লাগিল চি আৰু জি এ চি আৰু জি চাব লাগিলে কি হ'ব চিকণ যিকোণৰ সমান হয় নে নহয় আমি চাওঁ এতিয়া চাওঁ চিকোণ যিকোণৰ সমান হয়নে নহয় এই কোণটো এই কোণটোৰ সমান হয় নে নহয় আমি চাব লাগে এতিয়া সমান হয় কি কাৰণত সমান হয় ইয়াতে লিখা আছে ডি চি বি সমান এইচ জি ই তাৰমানে কি চিকোণ যিকোণৰ সমান হয় কি কাৰণত হয় কাৰণটো হ'ল কি এ বি চি আৰু ই এফ জি সদৃশ এফ ই জি এ বি চি আৰু এফ ই জি যিহেতু সদৃশ প্ৰথম কাৰণ হ'ল কি এ বি চি আৰু এফ ই জি সদৃশ সদৃশ হ'লে কি হ'ব তাৰ অনুৰূপ কোনবোৰ সমান হ'ব অনুৰূপ কণবোৰ কোনবিলাক সমান এ কোণ সমান এফ কোণ বি কোণ সমান চি কোণ চি বি কণ সমান ই কণ আৰু চি কোণ সমান জি কোণ তাৰমানে এ সমান এফ বি সমান ই চি সমান জি আমি তেনেদৰে আমি সমান পাম যিহেতু এ বি চি আৰু এফ ই জি আমাক সদৃশ বুলি দিয়া আছে ইয়াতে দিয়া আছে এ বি চি আৰু এফ ই জি সদৃশ প্রথম কথা হল কি এফ এ বি এ বি সি আর এফ ই জি আমি সি আর জিক সমান পালো এই প্রথমতে আমি পালো সি কোণ আর জিক সমান পালে আমি কি পাম সি কোণ তো এই কণটো আর এই কোণটা সমান এই গোটে কোণ তো এই গোটে কোণটা সমান এই সমান কোণটক যদি আমার দুই ভাগত ভাগ করে আর এইটু কোণকও যদি দুই ভাগত ভাগ করে তাহলে বাকি থাকা অংশ সমান হব ইয়ারে এইটো কণ সমানো এইটো কণ হ'ব আৰু সেইকাৰণে আমি ইয়াতে লিখিছোঁ যে চিকণ সমান জিকণ কিয় পালোঁ চিকণ সমান জিকণ কাৰণ এ বি চি সদৃশ এ পি জি চি আৰু জি যদি সমান হয় তাৰে পিছত আমাৰ কি হ'ব চি ডি আৰু জি এইচ ক্ৰমে চিকণ আৰু জিকণৰ সমাধি খণ্ড এই চি ডিডাল আৰু জি এইচডাল চিকণ আৰু জিকণৰ সমাধি সমাধিখণ্ড এতিয়া সমাধিখণ্ড হোৱাৰ পিছত আমি কি পাম এই বাকী যিখিনি অংশ আছে সেইখিনি সমান পাম এতিয়া ডি চি বি আৰু এইচ জি ই তাৰমানে সমান তাৰমানে এইটো অংশ আৰু এইটো অংশ সমান হ'ল এতিয়া এইটো পালোঁ এতিয়া আমি বাকী কণটো চাম চি কণ জি কণ সমান পালোঁ এইবাৰ বি আৰু ই সমান হয় তেনেহয় চাম এতিয়া বি আৰু ইয়া ডি বি চি আৰু এইচ ই জি তার মানে ডিবিসি ডিসিবি ডি ডিবিসি বি ত্রিভুজুর ডি বি সি আর এইচ জি ত্রিভুজুর এইচ জি ত্রিভুজুর এইচ ই জি তার মানে ই কন বি কন সমান ই কোণ আমি দেখাব বি কন সমান ই কণ হয়নে নয় এই বি কন সমান ইকন বি কন সমান ইক হয় কিয় হয় কারণ এ বি সি সদৃশ এফ ই জি যত এ বি সি এফ ই জিৰ সদৃশ গতিকে বি কোণ আৰু ই কণ সমান হ'বই কাৰণ বি ইয়াতে বি আৰু ইয়াতে ই আছে মাজত গতিকে যিহেতু এইটো সদৃশ এইটো সদৃশ হোৱাৰ লগে লগে আমাৰ অনুৰূপ কণবোৰ যিহেতু এই যিহেতু এইটো সদৃশ আছে সদৃশ হ'লে অনুৰূপ কণবোৰ সমান অলৰেডি ইতিমধ্যে তোমালোকক কৈছোঁ যে এ কোণ সমান এফ কোণ বি কোণ সমান ই কোণ চি কোণ সমান জি কোণ গতিকে বি কোণ সমান ই কোণ হ'বই সেইকাৰণে আমি ইয়াতে লিখিছোঁ যে যিহেতু এ বি চি সদৃশ এফ ই জি গতিকে বি কণ সমান ই কণ এইটো আমি পালোঁ গতিকে ইয়াৰ পৰা আমি কি পালোঁ চি কণ জি কণ সমান পালোঁ চি আৰু জি সমান পালোঁ আৰু বি আৰু ই সমান পালোঁ বি আৰু ই সমান পালোঁ গতিকে আমাৰ কোনো প্ৰয়োজনীয়তা নাই ডি আৰু এইচ সমান দেখাবলৈ কাৰণ কি যদি দুটা অনুৰূপকণ সমান হয় তেতিয়াহ'লে আন আন দুটা অনুৰূপকণো আনটো অনুৰূপকণো সমান হ'বই গতিকে আমি এই দুটা পালোঁ কাৰণে আমি ক'ব পাৰোঁ যে কোন কোন চিকাৰ্য মতে ডি চি বি আৰু এইচ জি ই সদৃশ ঠিক তেনেদৰে আমি এইটোৱে প্ৰমাণ কৰিব পাৰোঁ ডি চি এ আৰু এইচ জি এফ এতিয়া আকৌ ডি চি এ আৰু এইচ জি এফৰ ডিকণ সমান এইচখন হয়নে নহয় আমি চাওঁ এতিয়া ডিকণ সমান এইচখন আমাৰ তাৰমানে এই এইবাৰ এইটো ত্ৰিভুজ কাৰণ কিহৰ কাৰণে ডি চি এ বুলি কোৱাৰ লগে লগে ডি চি এ এইটো ত্ৰিভুজ এইচ জি এফ এইচ জি এফ বুলি কোৱাৰ লগে লগে এইটো ত্ৰিভুজ গতিকে এইটো আৰু এইটো ত্ৰিভুজ হ'ল আমি ডি আৰু এইচকণটো দেখাব লাগিলে আমাৰ নিয়মত পেলাব লাগিব গতিকে প্ৰথমতে আমাৰ ডি আৰু এইচক কোনো নিয়মত পেলাব পৰা নাই সেইকাৰণে আমি ডি আৰু এইচটো বাদ দিম বাকী কেইটা চাম চি আৰু জি সমান হয়নে নহয় চি আৰু জি সমান হয় নে নহয় এতিয়া চি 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 জি মানে এইবাৰ এইটো ত্ৰিভুজৰ ক্ষেত্ৰত চি মানে হ'ল এইটো এইটো আৰু এইটো ত্ৰিভুজৰ ক্ষেত্ৰত যি মানে হ'ল এইটো এতিয়া আমি ক'ব লাগিলে চি কোণ বুলি ক'ব লাগিলে আমি ক'ব লাগিব যে ডি চি এ বুলি ক'ব লাগিব ডি চি এ ডি চি এ বা এ চি ডি যিকোনো বুলি ক'ব লাগিব তাৰমানে এইটো কণ গতিকে আমি ডি চি এ বুলিয়ে ক'লোঁ ডি চি এ আৰু জিকন জিকণ বুলি কোৱাৰ লগে লগে এইচ জি এফ গতিকে এইচ ডি চি এ আৰু এইচ জি এফ সমান হয়নে নহয় নিশ্চয় সমান হ'ব কাৰণ এইটো আমি আগতে কৈছোঁ যে সদৃশ বুলি দেখাইছিলোঁ ইয়াতে আমি চালে গম পাবা এ বি চি সদৃশ এফ ই জি আগৰ দৰে একে চি আৰু জি সমান আৰু চি ডি আৰু জি এইচ ক্ৰমে চি আৰু জিৰ সমাধি খণ্ডক গতিকে এইখিনি লিখিলে হৈ যাব এইডাল যিহেতু এইডাল এইটো কণৰ সমাধি খণ্ডক এইডাল এইটো কণৰ সমাধি খণ্ডক গতিকে এই কণটো সমান এইটো কণ হ'বই গতিকে আমি চি আৰু জি সমান পালোঁ চি আৰু জি মানে হ'ল ডি চি এ আৰু এইচ জি এফ চি আৰু যি সমান পালোঁ এতিয়া আমি চাম কি যিহেতু এইটো সদৃশ এইটো দেখাব লাগে চি আৰু জি সমান পালোঁ এতিয়া এ আৰু এফ সমান হয়নে নহয় চাম এতিয়া নিশ্চয় এ আৰু এফ সমান হ'বই এ আৰু এফ সমান হ'ব কিহৰ কাৰণে যিহেতু এ বি চি আৰু এফ ই জি সদৃশ গতিকে আমি আগতে কৈছোঁ যে এ কণ সমান এফ কণ বি কণ সমান ই কণ চি কণ সমান জি কোণ গতিকে এ কণ সমান এফ কণ হ'বই এতিয়া আমি চাম যে ইয়াতে কি লিখিছোঁ যিহেতু এ বি চি সদৃশ এফ ই জি গতিকে এ কণ সমান এফ কণ হ'বই এতিয়া এইটো ক্ষেত্ৰতো আমি কি পাম কণ কোন স্বীকাৰ্য মতে ডি চি এ সদৃশ এইচ জি এফ ডি চি এ সদৃশ এইচ জি এফ কাৰণ আমি চি কোণ জিকণ সমান পালোঁ এ কোণ এফ কোণ সমান পালোঁ ডি কোণ আৰু এইচ কোণ ইয়াৰে ক্ষেত্ৰতো সমান হ'বই কিয় হ'ব কাৰণ দুটা অনুৰূপকণ যিহেতু সমান গতিকে দ্বিখন আৰু এইচখন সমান হ'বই এতিয়া আমি প্ৰমাণ আৰু এটা প্ৰমাণ কৰিব লাগে সেইটো হ'ল কি চি ডি বাই জি এইচ এ চি বাই এফ জি এইটো এইটো প্ৰমাণ কৰিব লাগে এতিয়া আমি সদৃশ ত্ৰিভুজৰ পৰাই আমি এইটো পাম সদৃশ ত্ৰিভুজৰ পৰাই সদৃশ ত্ৰিভুজ হ'লে তাৰ অনুৰূপ বাহুৰ অনুপাত সমান হ'ব এতিয়া আমাৰ আমি গম পালোঁ যে এইটো ত্ৰিভুজ এইটো ত্ৰিভুজৰ সদৃশ এইটো ত্ৰিভুজ এইটো ত্ৰিভুজৰ সদৃশ গতিকে আমি তাৰ পৰাই আমি পাম আমি কোন দুটা ত্ৰিভুজ ল'ম এতিয়া প্ৰথম হ'ল আমি চি ডি চি ডি বাহু থকা ত্ৰিভুজ চি ডি বাহু থকা ত্ৰিভুজটো হ'ল এইটো হয়নে চি ডি বাহু থকা ত্ৰিভুজটো হ'ল এই দুয়োটা ত্ৰিভুজত দুটা ত্ৰিভুজত চি ডি বাহু আছে দুটা ত্ৰিভুজতে চি ডি বাহু আছে কিন্তু তাৰপিছত জি এইচ জি এইচ বাহুডাল ক'ত আছে চি ডি বাই জি এইচ জি এইচ বাহুডাল দুটা ত্ৰিভুজতে আছে গতিকে আমি দুয়োটা ত্ৰিভুজৰ ক্ষেত্ৰত চি ডি জি এইচ আমি ল'ব পাৰোঁ কিন্তু আমি এইবাৰ বেলেগ বাহুটোত আচ এ চি এ চি বাহুটো এইটো ত্ৰিভুজত নাই এ চি বাহুটো আছে এইটো এইটো ত্ৰিভুজত আৰু এফ জি এফ জি বাহুটো আছে এইটো ত্ৰিভুজত গতিকে আমি এইটো আৰু এইটো সদৃশ যে পাইছিলোঁ এই দুটা ত্ৰিভুজ ল'ম কাৰণ এ চি আৰু এফ জি এই দুটা ত্ৰিভুজতহে আছে এই দুটা ত্ৰিভুজ আমি ল'ব নোৱাৰোঁ এই দুটা ত্ৰিভুজ ল'লে আমাৰ প্ৰমাণটো নহ'ব এই দুটা ত্ৰিভুজ আমি সদৃশ পাইছোঁ বি চি ডি অ' বি চি ডি আৰু এইচ ই জি অ' আমি সদৃশ পাইছোঁ কিন্তু এইটো প্ৰমাণৰ ক্ষেত্ৰত আমি বি চি ডি আৰু বি চি ডি বি চি ডি আৰু ই জি এইচ আমি ল'ব নোৱাৰোঁ এই দুটা ত্ৰিভুজ আমি ল'ব নোৱাৰোঁ আমি ল'ব লাগিলে এই দুটা ত্ৰিভুজ ল'ব লাগিব কাৰণ এই দুটা ত্ৰিভুজত আমাৰ এ চি আৰু এফ জি আছে এতিয়া আমি তাৰমানে ল'ব লাগিল কোনটো ডি চি এ আৰু এইচ জি এফ ডি চি এ আৰু এইচ জি এইচ জি এফ এই দুটা ত্ৰিভুজ ল'ব লাগিল এতিয়া এই দুটা ত্ৰিভুজ হ'ল আমি চি ডি চি ডিটো কোনটো ত্ৰিভুজৰ ক্ষেত্ৰত আছে এ চি ডি ত্ৰিভুজৰ ক্ষেত্ৰত আছে আমি কেনেদৰে প্ৰমাণ কৰিব পাৰোঁ এইটো প্ৰেক্টিছৰ ওপৰত কথা প্ৰেক্টিচ কৰিলে এইবিলাক ইজি হৈ যায় চি ডি আছে চিডিটো কাৰ কাৰ অপজিট কাৰ অপজিট বাহু হ'ব বিপৰীত বাহু হ'ব এৰ বিপৰীত বাহু চি ডি কাৰণ আমি এক যদি বাদ দিওঁ তেতিয়াহ'লে আমি চি ডি পাম টেকনিকটো সেইটো গতিকে আমি চি ডি পালোঁ এৰ অপজিত বাহু হ'ল চি ডি চি ডি বা ডি চি একে কথা ইয়াতে চি ডি বুলি আছে কাৰণে আমি চি ডি বুলি লিখিম গতিকে এৰ অপজিট বাহু চি ডি এতিয়া এৰ যদি বাহুটো লওঁ অপজিট বাহুটো লওঁ তেতিয়াহ'লে তলত আমি কি হয় অপজিট বাহুটো ল'ম এফৰ অপজিট বাহু ল'ম গতিকে এফৰ অপ'জিট বাহুগী এফৰ বিপৰীত বাহুগী এফৰ বিপৰীত বাহু হ'ল কি এইচ জি বা জি এইচ গতিকে এফৰ বিপৰীত বাহু হ'ল এইচ জি বা জি এইচ ইয়াতে জি এইচ বুলি আমি দেখাব লগা কাৰণে আমি জি এইচ ল'ম তাৰমানে এটা আমি পাই গ'লোঁ এটা অনুপাত পাই গ'লোঁ সেইটো অনুপাত হ'ল চি ডি বাই জি এইচ তাৰমানে চি ডি বাই জি এইচ এইটো অনুপাত পাই গ'লোঁ সমান এবার এসি তো কার বিপরীত এসি তো হল ডি কণের বিপরীত কারণ ডি কণ তো ডি তো বাদ দিলে আমি কি পাম সি এ পাম এ পাম মানে কি এসি এ বা সি একে গতি ডি কণের বিপরীত ললো যদি আমি ডি কণের বিপরীত লো ইয়াতে এইচ কোণের বিপরীত লব লাগিব কারণ কি ডি আর এই সমান গতিকে ডি ক ডি কণৰ বিপৰীত বাহু আমি এ চি ল'লোঁ ডি কণৰ বিপৰীত বাহু এ চি হ'ল এইচ কণৰ বিপৰীত বাহু কিমান কাৰণ ডি আৰু এইচ সমান এইচ কণৰ বিপৰীত বাহু হ'ল জি এফ বা এফ জি গতিকে এইচকণৰ বিপৰীত বাহু জি এফ বা এফ জি গতিকে এইটো পালোঁ এফ জি চিত্ৰটোত চালেও তোমালোকে সেইটোৱে পাবা গতিকে এইটো এইবাৰ চিত্ৰ নোহোৱাকৈ চিত্ৰ নোচোৱাকৈ কেনেকৈ কৰিব পাৰে এইটো চাইছোঁ গতিকে এ চি বা এফ জি আৰু যিহেতু আমাক এইটোৱে প্ৰমাণ কৰিব দিছে গতিকে এইটো প্ৰমাণ হৈ গ'ল তাৰ অনুৰূপ বাহুৰ অনুপাত সমান এতিয়া আহা আমি নেক্সট টুৱেলভ নাম্বাৰটো চাওঁ টুৱেলভ নাম্বাৰ দিছে কি চিত্ৰ ছিক্স পইণ্ট ফ'ৰ ওৱান চাব দিছে এইটোত এতিয়া এইটোত হ'ল এ বি চি এটা ত্ৰিভুজ আৰু পি কিউ আৰ এটা ত্ৰিভুজ আৰু এই ত্ৰিভুজ দুটাৰ এ বি আৰু বি চি বাহুৰ মধ্যমা দুটা বাহু এ বি আৰু বি চিৰ আৰু মধ্যমা এ ডি এ ডিৰ লগত পি কিউ আৰ ত্ৰিভুজৰ পি কিউ কিউ আৰ আৰু মধ্যমা পি এম সাম সমানুপাতি তাৰমানে কৈছে যে ইয়াতে এ বি আৰু বি চি আৰু মধ্যমা এ ডি তাৰমানে এ বি চি আৰু মধ্যমা এ ডি প্ৰশ্নটো আমি বুজি চাব লাগিব এ বি বি চি আৰু মধ্যমাহ হ'ল এ ডি এইডাল আকৌ এইটো ত্ৰিভুজত দিছে পি কিউ কিউ আৰ আৰু মধ্যমাহ হ'ল পি এম পি কিউ কিউ আৰ মধ্যমাহ হ'ল পি এম এইখিনি তাৰমানে সমানুপাতিক বুলি কৈছে এতিয়া সমানুপাতিক বুলি ক'লে আমি কি লিখিম চাবা এ বি বি চি এ ডি আর এই ফালের পি কিউ কিউ আর পি এম এ বি বি এ ডি পি কিউ কিউ কিউআর পি এম এই কেটা হল সমানুপাতিক তার মানে আমি কি লিখতে পারি এ বি বি সি ডি পি কিউ কিউ আর পি এম পি কিউ কিউ আর পি এম এই কেটা সমানুপাতিক বলে কে এ বি বাই পি কিউ বি সি বাই কিউ কিউআর এ ডি বাই পি এম সমানুপাতি এই প্ৰশ্নটোত চালে গম পাবা যে ত্ৰিভুজ এ বি চিৰ এ বি বি চি আৰু মধ্যমা এ ডি পি কিউ আৰ ত্ৰিভুজৰ পি কিউ কিউ আৰ আৰু পি এম পি কিউ কিউ আৰ আৰু পি এম এইকেইডাল হ'ল সমানুপাতি এতিয়া কথাটো হৈছে মধ্যমা কাক কয় মধ্যমা বুলি কোৱাৰ লগে লগে আমি এইটো সেইটো ধাৰণাটোক আমি স্পষ্ট হৈ লওঁ মধ্যমা বুলি কোৱাৰ লগে লগে এডাল ৰেখা এটা কণৰ পৰা ত্ৰিভুজৰ এটা কণৰ পৰা বিপৰীত বাহুলৈকে এডাল টানা ৰেখা যিডাল ৰেখাই সেই বিপৰীত বাহুটোক সম দিখণ্ডক তাৰমানে দুই ভাগত ভাগ কৰে দুয়োটা ভাগ সমান তাৰমানে এইটো ক্ষেত্ৰত এ ডি যিহেতু মধ্যমা আমি বি ডি ইকুৱেল টু চি ডি পাম আৰু এইটো ক্ষেত্ৰত এই ত্ৰিভুজটোৰ ক্ষেত্ৰত পি এম যিহেতু মধ্যমা কিউ এম ইকুৱেল টু আৰ এম পাম বা এম আৰ পাম এইটো আমি পালোঁ এতিয়া আমি আহা প্ৰমাণ কি লাগে যে এ বি সি সদৃশ পি কিউ আর এই গোটেই ত্রিভুজ এই ত্রিভুজর সদৃশ তার এ বি সি সদৃশ পি কিউ আর এটা কথাটো হল কি আমি এবিসি সদৃশ পি কিউ আর দেখাবলে আমাক কিন্তু ইয়াতে কোন বা কোন সমান বাহুৰ অনুপাত গোটেক গেতা সমান বলে দিয়া নাই আমার বাহুৰ অনুপাত পাই গতি আমি এটা মেথডত যাব লাগিব তেনেকুৱা এটা ৰাস্তা ল'ব লাগিব যাতে আমি কি সমানুপাত কি কয় আমি সদৃশ দেখুৱাৰ কাৰণে আমাৰ যি তিনিটা চৰ্ত সেই তিনিটা চৰ্তৰ ভিতৰত আমি এটা চৰ্তত পেলাব পাৰোঁ কোন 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 বাহু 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 নহ'লে বাহু কোন বাহু গতিকে এতিয়া অহা আমি প্ৰথমতে আমাক কি দিছে চাই লওঁ এ বি বাই পি কিউ বি চি বাই কিউ আৰ এ ডি বাই পি এম এতিয়া এ বি এ বি বাই পি কিউ বি চি বাই কিউ আৰ এ ডি বাই পি এমটো প্ৰথমতে আমাক দিছে ইয়াৰে পৰা আমি কি কৰিম এ বি বাই পি কিউ ইকুৱেল এই বি চি বাই কিউ আৰটো আমি কি কৰিছোঁ এই বি চি বাই কিউ আৰটো আমি কি কৰিছোঁ হাফ অফ বি চি হাফ অফ কিউ আৰ তাৰমানে আধাৰে ওৱান বাই টুৰে ওপৰতো পূৰণ দিছোঁ তলতো পূৰণ দিছোঁ যিকোনো অনুপাতৰ ক্ষেত্ৰত যদি ওপৰত আৰু তলত আমি একে সংখ্যাৰে পূৰণ দিওঁ তেতিয়াহ'লে অনুপাত দুটা কেতিয়াও বেলেগ নহয় সমানে হৈ থাকে গতিকে ইয়াতে আমি যিকোনো যিকোনো সংখ্যাৰে পূৰণ দিলে ওপৰতো যদি দিয়া যায় তলতো দিয়া যায় তেতিয়াহ'লে অনুপাত দুটাৰ কোনো পৰিৱৰ্তন নহয় গতিকে একেই হৈ থাকে সেইকাৰণে আমি দিব পাৰোঁ কিন্তু দিলে এটা কথা মনত ৰাখিব লাগিব ওপৰতো দিব লাগিব আৰু তলতো দিব লাগিব এতিয়া ইয়াতে আমি ওপৰতো দিলোঁ তলতো দিলোঁ হাফ অফ বি চি হাফ অফ কিউ আৰ ইকুৱেল এ ডি বাই পি এম এতিয়া আমি দিলোঁ কিয় দিয়াৰ কাৰণটো এইটো যে আমি প্ৰথমতে আমি ইয়াৰে আধা উলিয়াম আধাৰ ক্ষেত্ৰত কি হয় আমি চাম আধাৰ ক্ষেত্ৰত আমি উলিয়ালে কেনে কি পাওঁ চাই লওঁ গতিকে এ বি বাই পি কিউ হাফ অফ বি চি হাফ অফ বি চি মানে বি চিৰ আধা বি ডি বি চিৰ আধা বি ডি বি ডি বাই বি ডি বাই আৰু কিউ আৰৰ আধা কিউ আৰৰ আধা কিউ এম গতিকে হাফ অফ বি চি বাই হাফ অফ কিউ আৰটো আমি কি লিখিব পাৰোঁ বি ডি বাই কিউ এম লিখিব পাৰোঁ ইয়াতে তোমালোকে এটা বস্তু ইয়াতে উল্লেখ কৰি দিব পাৰা যে এ ডি এ বি চিৰ ত্ৰিভুজৰ এ বি চিৰ মধ্যমা আৰু পি এম ত্ৰিভুজ পি কিউ আৰৰ মধ্যনা এইটো বস্তু এতিয়া ইয়াতে উল্লেখ কৰি দিব পাৰা কাৰণ আমি হাফ অফ বি চি মানে বি ডি পালোঁ আৰু হাফ অফ কিউ আৰ মানে কিউ এম পালোঁ গতিকে ইয়াৰে ক্ষেত্ৰত আমি কি পালোঁ যে এ বি বাই পি কিউ এ বি বাই পি কিউ সমান বিডি বাই বিডি বাই কিউ এম বি ডি বাই কিউ এম সমান এডি বাই পি এম এ ডি বাই পি এম তাৰমানে এই ত্ৰিভুজটোৰ ক্ষেত্ৰত এ বি বাই পি কিউ এইটো ত্ৰিভুজ আৰু এইটো ত্ৰিভুজ এই ত্ৰিভুজ দুটাৰ পৰা এ বি বাই পি কিউ পালোঁ বি ডি বাই কিউ এম পালোঁ আৰু এ ডি বাই পি এম এ বি বাই পি কিউ বি ডি বাই কিউ এম এ ডি বাই পি এম গতিকে এই দুটা ত্ৰিভোজ এই দুটা ত্ৰিভুজ আমি সদৃশ বুলি ক'ব পাৰোঁ কাৰণ ইয়াৰে অনুৰূপ বাহুৰ অনুপাত অনুপাতকেইটা সমান তাৰমানে আমি কি ক'ব পাৰোঁ এ বি ডি সদৃশ পি কিউ এম ইয়াতে আমি লিখিছোঁ ওৱানৰ পৰা তাৰমানে এইটোৰ পৰা আমি কি পাম এ বি সদৃশ পি কিউ এম এ বি ডি সদৃশ পি কিউ এম কি স্বীকাৰ্য মতে পাম যিহেতু গোটেইকেইটা বাহুৰ অনুপাত সমান গতি এস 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 শিকার বাহু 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 শিকার জন্মতে কিন্তু আমার প্রমাণ তো এই নয় কিন্তু এই আমার এই প্রমাণ দিয়া নাই প্রমাণ দিছে গোটেই ত্রিভুজ দুটা সদৃশ আমি পালো এই হে সদৃশ এটা আমি চাম এই আর এই পৰা আমি কি কবু এই আর এই পৰা আমি কব কারো যে অনুৰূপ কোন সমান তার মানে এ কোণু এই কোণর সমান বি কোন কিউ কোণ সমান ডি কোণ এম কোণর সমান এটা আমি ল'ম যে বি কণ কিউ কণৰ সমান কিয় তোমালোকে গম পাবা এতিয়া ওৱানৰ পৰা এইটো ওৱানৰ পৰা নহয় এইটো টুৰ পৰা এইটো টুৰ পৰা তাৰমানে এ বি ডি আৰ পি কিউ এমৰ আমি কি পাম বি সমান পি বি সমান কিউ বিটো বি টো মাজত আছে কিউটোৰ মাজত আছে গতিকে আমি ক'ব পাৰোঁ যে বি সমান কিউ এতিয়া বি সমান কিউ পালোঁ এইটো আমি থ্ৰী নাম্বাৰ দিলোঁ তাৰমানে আমি কি পালোঁ বি সমান কিউ পালোঁ এতিয়া আমাৰ লাষ্ট পইণ্ট আহি গ'ল আমি প্ৰমাণটো প্ৰমাণটো হ'বই আৰু এতিয়া এতিয়া ত্ৰিভুজ এ বি চি আৰু পি কিউ আৰ যিহেতু আমাক এই দুটা সদৃশ দেখাব দিছে আচল প্ৰমাণটো হ'ল এই দুটা সদৃশ দেখাব লাগে গতিকে এ বি চি আৰু পি কিউ আৰৰ আমাক দি দিছিল এ বি বাই পি কিউ বি চি বাই কিউ আৰ এ ডি বাই পি এম আমাৰ প্ৰয়োজন নাই এতিয়া বৰ্তমান আমাৰ সেইখিনিৰ কামটো হৈ গ'ল আমাক দিয়া আছে এ বি বাই পি কিউ বি চি বাই কিউ আৰ এইটো দিয়া আছে এইটো আমি এতিয়া নধৰোঁ এতিয়া হৈ গ'ল কামটো হৈ গ'ল গতিকে এ বি বাই পি কিউ ইকুৱেল বি চি বাই কিউ আৰ এইটো দিয়া আছে আমি লৈ ল'লোঁ এ বি বাই পি কিউ বি চি বাই কিউ আৰ এতিয়া আমি মাজৰ মাজৰ লাইন দুডাল নাচাওঁ এ বি চি ত্ৰিভুজ টুৰ আৰু পি কিউ আৰ ত্ৰিভুজ ষ্টুৰ এ বি বাই পি কিউ এ বি এ বি বাই পি কিউ বি চি বাই কিউ আৰ এই দুটা এইটো এইটো বাহু এইটো বাহুৰ অনুপাত আৰু এইটো বাহু এইটো বাহুৰ অনুপাত সমান আকৌ বি সমান কিউ বি সমান কিউ আমি প্ৰমাণ কৰিছোঁ ইতিমধ্যে গতিকে থ্ৰীৰ পৰা এটা থ্ৰী নাম্বাৰ দিছোঁ কাৰণে থ্ৰীৰ পৰা লিখিছোঁ বি সমান কিউ এটা চাবা বি সমান কিউ এতিয়া এই ত্ৰিভুজটো এতিয়া এই ত্ৰিভুজটোৰ ক্ষেত্ৰত এ বি চি ত্ৰিভুজটোৰ ক্ষেত্ৰত আৰু পি কিউ আৰ ত্ৰিভুজটোৰ ক্ষেত্ৰত এ বি বাই পি কিউ বি চি বাই কিউ আৰ আৰু মাজত এ বি আৰু বি চিৰ মাজত পি কিউ আৰু কিউ আৰ মাজৰ যিটো কণ সেই দুটা সমান তাৰমানে এইটো আমি কি স্বীকাৰ্য বুলি ক'ব পাৰিম বাহু কোণ বাহু বাহু কোণ বাহু বাহু কোণ বাহু গতিকে বাহু কোণ বাহু স্বীকাৰ্য মতে এই গোটেই ত্ৰিভুজটো আমাৰ সদৃশ কাৰণ এ বি বাই পি কিউ বি চি বাই কিউ আৰ তাৰে মাজৰ কোন দুটা সমান গতিকে আমি এই গোটেই ত্ৰিভুজটো আমি দুটা আমি সদৃশ বুলি ক'ব পাৰোঁ গতিকে এই দুটাৰ পৰা আমি কি পাম এ বি বাই পি কিউ বি চি বাই কিউ আৰ আৰু বি সমান কিউৰ পৰা আমি কি পাম এ বি চি সদৃশ পি কিউ আৰ আৰু সেইটো আমি কি ক'ব পাৰিম বাহু কণ বাহু স্বীকাৰ্য গতিকে জ্যামিত্ৰীবিলাক কৰোঁতে যদি অলপমান ভালকৈ মনোনিৱেশ কৰা যায় বেছি টাইম নালাগে বুজাওঁতে অলপ টাইম লাগে গতিকে তোমালোকে ধৈৰ্য সহকাৰে শুনিব লাগিব ধৈৰ্য সহকাৰে কৰিব লাগিব কাৰণ জ্যামিত্ৰীত অলপ বুজাওঁতে টাইম লাগে বুজি পোৱাৰ পিছত সেইটো কৰোঁতে সহজ হৈ পৰে গতিকে আশা কৰোঁ তোমালোকে বুজি পাইছা আকৌ পৰৱৰ্তী ভিডিঅ'ত ছিক্স পইণ্ট থ্ৰীৰ কেইটামান সমস্যা আমি আকৌ সমাধান কৰিম তেতিয়ালৈকে আহোঁ ভালদৰে পঢ়ি থাকিবা ধন্যবাদ